কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 হৰি ৰাম ৰাম ৰাম। কৃষ্ণ দশম স্কন্ধ। সকল নিগম কল্পতৰু তাৰ ফল মহা ভাগৱত শোকমুখে আহি ভূমিত ভৈলা বিদিত ৰহত চতুৰ যিটো জন কৃষ্ণৰ চৰণে দিয়া মন পৰম সন্তোষে পিয়ুক ৰসয় অমৃত পৰম সন্তোষে পিয়ুক ৰসয় অমৃত। কৃষ্ণ পদ। হলিৰাম ৰেৱতীৰ বিবাহ। আৱে শুনা পৰীক্ষিত কথায় অনুপাম যেন মতে বিবাহ কৰিলা হলিৰাম। ৰামৰ উৎসৱ শুনি প্ৰথমতে যাৰ নাম সুমৰণে নিস্তৰে জগতে আনৰ্ত দেশত ৰাজাই আছিল ৰৈৱত বিষ্ণুত ভকত সৰ্ব কাৰ্যত শকত তাহান নন্দিনী ভোলা নামত ৰেৱতী তৈলোক মোহিনী লক্ষ্মী যেন ৰূপৱতী তাহান সদৃশ বৰ নেদেখি মোহিত কন্যালয়া চলি গলা ব্ৰহ্মাক পুছিত অৱমাৰ ভুৱন খান মহামনোহৰ কন্যা সমেতাতে প্ৰৱেশিলা নৰেশ্বৰ সভাৰ মধ্যত বহি আছাল প্ৰজাপতি সিদ্ধমণি গণে বেৰি আছা চতুৰ্ভীতি উত্তম গন্ধৰ্ব ৰাজে ধৰি মনোনীত। কৃষ্ণ গাৱে হৰি গীত পঞ্চময়ো চাৰিতাল ধৰি মনোনীত ব্ৰহ্মাদি সমজাত আছে যত জন হৰিৰ আনন্দত মজি আছে মন একে মাধৱৰ গীত পৰময় অমৃত আৰু তালে মানে গাৱে শুনি দ্ৰৱে চিত মিল প্ৰেম ভাৱ গাৱ সিহৰে ঘনে আনন্দে লোটক ধাৰা নিগৰে নয়নে ঘনে ঘনে উচ্চ কৰি কৰে হৰি ধ্বনি মিলে মহাৰঙ মাধৱ বৰলীলা শুনি হেন দেখি ৰৈৱতনী পতি মহামানী ব্ৰহ্মাক প্ৰণামী নুপু চিলা কিছু বাণী